কৃতিমানৰ বাবে শব্দ মহানগৰবাসীৰ জীৱন যাত্ৰা এজাক বৰষুণতে কেনেদৰে গুৱাহাটী মহানগৰীৰ কৃতিমানত ডুব গল গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্তত এতিয়া কৃতিমানৰ বাবে স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈ পৰিছে আমি দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ কৃতিমানৰ বাবে গুৱাহাটী মহানগৰৰ জীৱন যাত্ৰা স্তব্ধ হৈ পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে মুখলধাৰ বৰষুণ হ'ল এজাক বৰষুণত কেনেকুৱা পৰিস্থিতি হ'ল গুৱাহাটী মহানগৰীত সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ এয়া হৈছে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ গুৱাহাটী মহানগৰীত এতিয়া কেইবাটাও প্ৰান্তত কৃত্ৰিম বানৰ বাবে স্তব্ধ হৈ পৰিছে মহানগৰবাসীৰ জীৱন উল্লেখ যে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত অনুৰাধাত চানমাৰীত কৃত্ৰিম বানৰ বাবে স্তব্ধ হৈ পৰিছে সকলো স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈ পৰিছে চানমাৰী কলনীৰ একেই পৰিৱেশ আনহাতে জুৰুদতো ৰুক্মিণী গাঁৱতো একেই পৰিৱেশ বিৰাজ কৰিছে এয়া হৈছে গুৱাহাটী মহানগৰবাসীৰ স্বাভাৱিক জীৱন যাত্ৰা এজাক বৰষুণৰ পিছত এনেকুৱা অৱস্থাৰ সৃষ্টি হয় যিটো সময়ত উৎকট গৰমৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল ৰাজ্যবাসীৰ সেই সময়তে গৰমৰ পৰা পৰিত্ৰাণ দিবলৈ প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ দিবলৈ এজাক বৰষুণ হ'ল গুৱাহাটীত কিন্তু তাৰ পাছতেই এনেদৰে গুৱাহাটীৰ ৰাজপথত একঁকাল পৰ্যন্ত পানী তাৰ পাছত বাহন বিকল হৈ পৰিছে কেইবাখনো বাহন বিকল হৈ পৰিছে পানীৰ বাবে এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ল কৃত্ৰিম বানত স্তব্ধ হৈ পৰিল মহানগৰবাসীৰ স্বাভাৱিক জীৱন যাত্ৰা মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে যি বৰষুণ দিছিল সেই বৰষুণৰ পিছতে এনেদৰে গুৱাহাটীৰ ৰাজপথত একঁকাল পৰ্যন্ত পানী বিভিন্ন প্ৰান্তৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ তাৰ সমান্তৰালভাৱে অনুৰাধাত কি পৰিৱেশ ৰুক্মিণী গাঁৱত কি পৰিৱেশ চানমাৰীত কি পৰিৱেশ জুৰুদত কেনেকুৱা পৰিৱেশ জি এছ ৰোডত কেনেকুৱা পৰিৱেশ প্ৰতিটো প্ৰান্তৰ পৰিৱেশ আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ আৰু দৃশ্যাংশও দেখুৱাইছোঁ লক্ষণীয় বিষয়টো হৈছে যে কৃত্ৰিম বানত ডুব গৈছে গুৱাহাটী মহানগৰী এজাক বৰষুণতেই এনেকুৱা পৰিস্থিতি গুৱাহাটী মহানগৰীত উল্লেখ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ উৎকট গৰমৰ পিছত এজাক বৰষুণ হৈছিল কিন্তু গুৱাহাটী মহানগৰীত আজি যিটো পৰিৱেশ সেই দৃশ্যটো আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ কৃত্ৰিম বানৰ বাবে স্তব্ধ হৈ পৰিছে মহানগৰবাসীৰ স্বাভাৱিক জীৱন যাত্ৰা কৃত্ৰিম বানৰ বাবে স্তব্ধ হৈ পৰিছে গুৱাহাটী মহানগৰবাসীৰ স্বাভাৱিক জীৱন যাত্ৰা এয়া হৈছে গুৱাহাটী মহানগৰীৰ আজিৰ পৰিৱেশ আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে এজাক বৰষুণ দিয়াৰ পিছত এনেদৰে কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্তত আৰু কৃত্ৰিম বানত স্তব্ধ হৈ পৰিছে মহানগৰবাসীৰ স্বাভাৱিক জীৱন যাত্ৰা এজাক বৰষুণৰ পিছত মহানগৰবাসীৰ এনেদৰে নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।